নমস্কাৰ, মই মীনাক্ষী। আপোনালোকক নতুন এটা ৰেচিপিৰ সৈতে মোৰ কিচেনলৈকে আদৰণি জনাইছোঁ। আজি মই লৈ আহিছোঁ আপোনালোকৰ বাবে খুব সোৱাদ লগা পনীৰ ৰেচিপি এটা। ইয়াৰ বাবে মই বিলাহী লৈছোঁ দুটা, পিঁয়াজ লৈছোঁ, সৰু পিঁয়াজ বাকলি গুচাই লৈছোঁ, নহৰু কেইফুটামান, আদা এটুকুৰা। প্ৰথমতে মই এই আটাখিনি কুকাৰত সিজাই ল'ম। কেঁচা জলকীয়া এটাও দি দিছো। মই দুটা চিটি মাৰালৈকে ৰৈ আছো। এইখিনি মোৰ সিজাই হৈ গ'ল। এতিয়া মই বিলাহী, পিঁয়াজ, আদা, নহৰু এইখিনি মিক্সিত পেষ্ট কৰি লওঁ। আৰু ইয়াৰে লগতে মই এবাটিৰ কম দৈ লৈছোঁ। আৰু লং ইলাচি, ডালচেনি আৰু জালুক কেইটামান ইয়াতে দি দিছোঁ। মই কেঁচা জলকীয়াটো সিজাই লৈছোঁ যদিও দিয়া নাই, মই শেষত দিম, কাৰণ মোৰ সৰু ল'ৰা ছোৱালী আছে। আপোনালোকে কেঁচা জলকীয়া সিজাই যেতিয়া ল'ব, ইয়াৰ লগত একেলগে পেষ্ট বনাই ল'ব, তেতিয়া খাব আৰু বেছি ভাল লগা হয়। এতিয়া মই এইখিনি ধুনীয়াকৈ পেষ্ট বনাই ল'ম। এইখিনি পেষ্ট ৰেডি হৈ গ'ল। এতিয়া মই পনীৰকেইটা ভাজি পনীৰ তৰকাৰীখন বনাই ল'ম। গেছত কেৰাহীখন গৰম হ'ব দিলোঁ। এতিয়া মই মিঠাতেল অকণমান দি দিছোঁ। এতিয়া মই কণীকেইটা সামান্য নিমখ আৰু হালধি এনেকৈ সানি লৈছোঁ অকণমান। কণীকেইটা ভজা হৈ গ'ল। এতিয়া মই সেই একেখন কেৰাহীতে গ্ৰেভিটো বনাই ল'ম। মই অকণমান তেল দি দিছোঁ। এতিয়া মই পেষ্টখিনি ইয়াতে দি দিম। এতিয়া মই ইয়াতে এচামুচৰ কম ধনিয়া গুড়ি, সৰু এচামুচ জিৰা গুড়ি, হালধি জোখমতে আৰু নিমখ সোৱাদ অনুসৰি দি লৈছোঁ। এতিয়া মই আটাখিনি লৰাই কিছু সময় ভাজি লওঁ। আগতে যিহেতু সিজাই লৈছোঁ, বহুত সময় নাভাজিলে কথা নাই। এতিয়া মই ইয়াতে ভাজি থোৱা কণীকেইটা দি দিছোঁ। লগতে কেঁচা জলকীয়াটো দি দিছোঁ। ইয়াতে আপোনালোকে ৰঙা জলকীয়া বা পকা জলকীয়াও দিব পাৰে। এতিয়া মই অকণমান ইয়াতে পানী দি দিছোঁ। মানে গ্ৰেভিটো নিজৰ ইচ্ছা অনুসৰি ৰাখিব পাৰে, যেনেকুৱা বিচাৰে। কিছু সময় ঢাকনি লগাই দিব পাৰে। মোৰ গ্ৰেভিটো ৰেডি হৈ গ'ল। মই একেবাৰে শেষত অকণমান কচুৰি মিঠি দি দিছোঁ। এনেদৰে আপোনালোকে ভাতৰ লগত হওক, ৰুটিৰ লগত হওক বনাই খাব পাৰে। খাবলৈ বহুত সোৱাদ লগা হৈছে। আৰু মোৰ ভিডিঅ'টো চাই যদি ভাল পায় লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। আৰু যদি ভিডিঅ'টো বহুত বেছি ভাল লাগে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব। সকলোৱে যাতে ভালে থাকে, সুস্থ থাকে, সেইটো কামনাৰে নতুন এটা ৰেচিপিৰ সৈতে পুনৰবাৰ আপোনালোকৰ ওচৰলৈ আহিম। ধন্যবাদ।